অলপতে হৈ যোৱা অসম বিধানসভাৰ যিখন বাজেট অধিৱেশন আছিলে সেই বাজেট অধিৱেশনত এগৰাকী বিধায়কৰ প্ৰশ্নৰ উত্তৰত অসমৰ শিক্ষামন্ত্ৰী ডাক্তৰ অনুজ পেগু ডাঙৰীয়াই উল্লেখ কৰিছিল যে অসমত আগন্তুক যি শিক্ষক নিযুক্তি হ'ব সেই শিক্ষক নিযুক্তিত ৩৫০০ পোষ্টৰ বিজ্ঞাপন দিয়া হ'ব LP UPৰ ক্ষেত্ৰত অৰ্থাৎ DWৰ ক্ষেত্ৰত। এই কথাটো সঁচাকৈ সঁচানে যে ইমান কম পোষ্ট ওলাবনে বা এনেকুৱা ধৰণৰ বহুত আচলতে মেছেজ বা কথা সুধি মোক আচলতে বহুতে কমেণ্ট কৰিছিলে কথাটো কিমান সত্য অসত্য সেইটো সুধিছিলে কাৰণ বহুতো আচলতে যি DW পোষ্টৰ কাৰণে আশা কৰি আছে তেওঁলোকৰ আচলতে মনটো ভাগি গৈছে যে ইমান কম পোষ্ট ওলোৱাটো সম্ভৱনে ১০,০০০ ১৫,০০০ শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত ৩৫০০ পোষ্ট ওলোৱাটো সম্ভৱনে বা ইমান কম পোষ্ট ওলাবনে এই কথাটো মই এটা আপোনালোকক তথ্যমূলক আচলতে প্ৰমাণ দিম যে পোষ্ট সঁচাকৈ কিমান ওলাব কিমান বৃদ্ধি হ'ব ভিডিঅ'টো একেবাৰে শেষলৈকে চাই থাকক আৰু নতুনকৈ আহিছে যদি আমাৰ চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব এনেকুৱা ধৰণৰ শিক্ষামূলক বা বাতৰিসমূহ আপোনালোকে লাভ কৰিবৰ কাৰণে। কথা হ'ল ২০২৩ চনৰ যিটো মে' মাহত এপইণ্টমেণ্ট হৈছিলে প্ৰায় ৫,৩২০টা পদৰ যিটো বিজ্ঞাপন হৈছিলে সেই বিজ্ঞাপনৰ দিয়াৰ আগমুহূৰ্তত তথা ২০২২ চনৰ যিখন ডিচেম্বৰ মাহৰ বাজেট অধিৱেশন সেই ডিচেম্বৰ মাহৰ বাজেট অধিৱেশনত কোনো এগৰাকী বিধায়কৰ প্ৰশ্নৰ উত্তৰত প্ৰশ্ন কৰিছিলে আৰু শিক্ষামন্ত্ৰী ডক্টৰ অনুজ পেগুৱে উত্তৰ দিছিলে যে অসমত ১৮০০ পোষ্টৰ বিজ্ঞাপন দিয়া হ'ব আগন্তুক। আপোনালোকে হয়তো যদি এই কথাটো কোনোবাই জানে বা কোনোবাই যদি গম পাইছিলে আপোনালোকে কমেণ্ট কৰি জনাব যে মাত্ৰ ১৮০০ পোষ্ট খালী আছে বুলি বিধানসভা অধিৱেশনত কৈছিলে আৰু কিন্তু পোষ্ট ওলালে প্ৰায় ৫,৩২০টা। গতিকে আপোনালোকে ভাবক যে শিক্ষামন্ত্ৰীয়ে কোৱা আৰু পোষ্ট ওলোৱাৰ মাজত কিমান এটা ডিফাৰেঞ্চ দেখা গৈছিলে। গতিকে মই আপোনালোকক এটা কথা আপোনালোকক ডাঠি ক'ব পাৰোঁ যে আপোনালোকক প্ৰমাণ সহকাৰে ক'ব পাৰোঁ যে ৩৫০০ পোষ্ট কেতিয়াও নোলায় LP UPৰ ক্ষেত্ৰত মিনিমাম ৫,০০০-৬,০০০ আপোনালোকে ধৰি লওক মিনিমাম ৫,০০০-৬,০০০ ওলাবই কাৰণ শিক্ষামন্ত্ৰী ডাঙৰীয়াই কৈছে যে ১৫,০০০ পোষ্ট অৰ্থাৎ শিক্ষক নিযুক্তি হ'ব বুলি কৈছিলে। গতিকে ১৫,০০০ পোষ্টত আপোনালোকে মিনিমাম ৬,০০০ ধৰি থওক LP UP নিযুক্তিৰ ক্ষেত্ৰত আপোনালোকে মনটো ভাগি আচলতে নেপেলাব যিসকল আচলতে DW শিক্ষকতা কৰিম বুলি ভাবি আছে আপোনালোকে নিজৰ ওপৰত বিশ্বাস ৰাখক আৰু ইমান কম পোষ্ট আপোনালোকে কেতিয়াও নোলায়। লগতে আপোনালোকক এটা ইনফৰ্মেশ্যন দি যাওঁ যে আমি যদিও এডুকেশ্যনেল বিভিন্ন ধৰণৰ ভিডিঅ' বনাওঁ কিন্তু আমাৰ চেনেলৰ ফালৰ পৰা এইকেইদিন আমি আচলতে বেলেগ এটা অভিযান বুলি আমি ক'ব পাৰোঁ যে যিসকল অসমৰ উত্তীৰ্ণ বঞ্চিত হৈ আছে এতিয়ালৈকে ২০১২ চনৰ পৰা এতিয়ালৈকে হয়তো নিযুক্তি লাভ কৰা নাই বহুতৰ বয়সটো উকলি গৈছে সেইসকলৰ কাৰণে আমি আচলতে ভিডিঅ' প্ৰস্তুত কৰি আছোঁ আৰু আমি একগোট কৰি আছোঁ যে আমাৰ আপোনালোকৰ আচলতে ভৱিষ্যত পৰিকল্পনা কি হ'ব আগলৈ ষ্ট্ৰেটেজি কি হ'ব যে আগন্তুক লোকসভা ইলেকশ্যনৰ পূৰ্বে আচলতে সকলো উত্তীৰ্ণ যিটো চাকৰি দিয়াৰ কাৰণে নেৰা প্ৰচেষ্টা চলাই থকা হৈছে উত্তীৰ্ণসকলৰ মাজত অসমৰ শদিয়াৰ পৰা ধুবুৰীলৈ যিসকল আছে উত্তীৰ্ণ আছে সকলোৰে মাজত এটা সংযোগ অনাৰ চেষ্টা কৰা হৈছে আমাৰ চেনেলৰ ফালৰ পৰা। গতিকে চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। আপোনালোকৰ সহায় সহযোগিতা অবিহনে কিন্তু আমাৰ চেনেলে অকলে কাম কৰিলে কিন্তু এই যিটো অভিযান বা যিটো আপোনালোকৰ যিটো আচলতে লক্ষ্য সেই লক্ষ্যটো কিন্তু প্ৰাপ্তি নহয়। সকলোৱে আচলতে সহায় সহযোগিতা লাগিব। চেনেলটি ছাবস্ক্ৰাইব কৰি ৰাখক আপোনালোকৰ দিহা পৰামৰ্শবোৰ আচলতে দি থাকিব আৰু সেই দিহা পৰামৰ্শ গ্ৰহণ কৰিহে আচলতে আমাৰ চেনেলে যিকোনো সিদ্ধান্ত ল'ব কাৰণ আমাৰ চেনেলৰ কিবা এটা সিদ্ধান্ত ল'লে কিন্তু সেইটো আপোনালোকে নেমানিব পাৰে কিন্তু আপোনালোকে যদি কমেণ্ট কৰে যে সকলো উত্তীৰ্ণক নিযুক্তি দিবৰ কাৰণে যে আমাৰ সকলোৱে মিলি এই কামটো কৰা হওক বা সেই কামটো কৰা হওক সেই কথাবোৰ আপোনালোকে আচলতে কমেণ্ট বক্সত জনাব তাৰপিছতহে আমি আচলতে সিদ্ধান্ত কৰিম আমাৰ চেনেলৰ ফালৰ পৰা। গতিকে আমাৰ চেনেলৰ ফালৰ পৰা বিভিন্ন ধৰণৰ কাম কৰি থাকিলেও কিন্তু আপোনালোকৰ যদি সমৰ্থন নাপাওঁ তেতিয়াহ'লে কিন্তু আমি আচলতে আপোনালোকৰ যিটো আচলতে সপোন সেই সপোনটো আগ নাবাঢ়িব। সেইকাৰণে আমাৰ চেনেলৰ সৈতে কানেক্ট হৈ থাকিব। চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব বেল আইকনটো প্ৰেছ কৰি থ'ব যেতিয়া আমি ভিডিঅ' দিম আপোনালোকে লাভ কৰিব। আজি মূলতঃ আচলতে ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ আগন্তুক DWৰ যিটো আচলতে পদৰ সংখ্যাক লৈ বহুতো আচলতে চিন্তিত হৈ আছে চিন্তাৰ কোনো কাৰণ নাই। পদ আচলতে ৩৫০০ কেতিয়া নোলায় পদ বৃদ্ধি পাব। আপোনালোকে নিজৰ ওপৰত আচলতে বিশ্বাস ৰাখক। আজিলৈ ভিডিঅ'টো সমাপ্ত কৰিছোঁ। ধন্যবাদ।